কালি ডিব্ৰুগড় জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত উজনি অসম ভিত্তিক ডিবৰু সংগীত বিদ্যালয়ৰ একাদশ দ্বিবাৰ্ষিক সাংস্কৃতিক সমাৰোহ অনুষ্ঠিত হয়। দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰা অনুষ্ঠানত বিভিন্ন প্ৰতিযোগিতা যেনে চিত্ৰাংকন, জ্যোতি, বিষ্ণু, পাৰ্বতী প্ৰসাদ গীতৰ বাঁহীবাদন প্ৰতিযোগিতা অনুষ্ঠিত কৰে। সন্ধিয়া সাংস্কৃতিক সন্ধিয়াৰ উদ্বোধন কৰে জ্যোতি চিত্ৰবনৰ উপাধ্যক্ষ সুনীল দাসগোৱাৰে। সাংস্কৃতিক সন্ধিয়াত মুকাভিনয়ৰ লগতে ৰুবি গগৈ সন্দিকৈ পৰিচালনাৰে আকৌ জয়াই ৰিঙিয়াই শীৰ্ষক এখনি নৃত্যালক্ষ্য পৰিৱেশন কৰে। এই অনুষ্ঠানত সাংস্কৃতিক সন্ধিয়াৰ মুখ্য আকৰ্ষণ হিচাপে আছিল সমন্বয়ৰ এনাজৰীৰে বান্ধো অহা শীৰ্ষক এখনি সংগীতালক্ষ্য। উল্লেখযোগ্য যে এই সংগীতালক্ষ্যখনিত 150 জন শিল্পীৰ দ্বাৰা পৰিৱেশন কৰা হয় আৰু এই সংগীতালক্ষ্যখনি লিখিছিল বিশিষ্ট ঔপন্যাসিক প্ৰয়াত ৰত্না দত্তই আৰু পৰিচালনা কৰে ভুৱন গগৈ আৰু জিতেন দাসে। এই অনুষ্ঠানত ডিব্ৰুগড়ৰ লগতে অসমৰ ভালেমান গণ্যমান্য ব্যক্তি উপস্থিত আছিল। নিউজ ডেস্ক রিপোর্ট, অসম আদিত্য।